গহপুৰৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়। এয়া চাওক বিদ্যালয়খনৰ চৌহদ। যেনিয়ে চাই তেনিয়ে ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি শিক্ষকৰলৈকে সকলো ভীষণ ব্যস্ত। ক'ৰবাত যদি ছাত্ৰ ছাত্ৰীয়ে স্কুলৰ অস্থায়ী মঞ্চত নৃত্য কৰিছে, তেন্তে ক'ৰবাত নৃত্যৰ মাজে মাজে একাংশ ছিনিয়ৰ ছাত্ৰই দৰ্শকৰ মাজে মাজে বিতৰণ কৰিছে পেকেট খাদ্য। ইফালে আকৌ শিক্ষক সমাজে এয়া স্কুলৰ বাৰান্দাত চকী টেবুল পাৰি অনুষ্ঠানটোৰ তদাৰক কৰিছে। পিছে ব্যস্ত নহবইনো কিয়? কিয়নো 2 ছেপ্টেম্বৰত বিদ্যালয়খনত পতা হৈছে শিক্ষক দিৱস। সেইবাবে 5 ছেপ্টেম্বৰৰ পৰিৱৰ্তে 2 ছেপ্টেম্বৰত শিক্ষক দিৱস পাতি ভীষণ ব্যস্ত বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকল। এতিয়া প্ৰতিবেদনটো চোৱা দৰ্শকসকলেই কওকচোন, আপোনালোকৰ খং উঠিছে নে বেয়া লাগিছে? মোৰ মতে বেয়াতকৈ বেছি নিশ্চয় খংহে উঠিছে। কিন্তু আপোনালোকৰ খং উঠিলেওতো নহ'ব। 5 ছেপ্টেম্বৰৰ পৰিৱৰ্তে 2 ছেপ্টেম্বৰত শিক্ষক দিৱস আয়োজন কৰাৰ ক্ষেত্ৰত এওঁলোকৰ যুক্তি শুনকচোন। আচলতে আমি 5 ছেপ্টেম্বৰটো সৰ্বপল্লী ৰাধাকৃষ্ণৰ যিটো জন্মদিন আমি সেইদিনাখনি পাতিব লাগে 5 ছেপ্টেম্বৰ। কিন্তু কথাটো কি হ'ল, আমাৰ প্ৰথম কথা আমাৰ মাজত মানে বন্ধ আছে, সোমবাৰে বন্ধ আছে, গতিকে আমাৰ কিছু অসুবিধা আছে এৰেঞ্জমেণ্টৰ কাৰণে, আৰু আমাৰ ষ্টুডেণ্ট বহুত দূৰৰ পৰা আহে। আৰু দ্বিতীয়তে 5 ছেপ্টেম্বৰ পিছদিনাখনো আমাৰ বন্ধ আছে। আৰু তৃতীয় কথাটো হ'ল কি, আমাৰ ফাদাৰৰ যিজন মানে এল্ডাৰ ব্ৰাদাৰ, তেখেত অলপ ছিৰিয়াছ হৈ আছে, তেখেতৰ মানে এটা অপাৰেশ্যন হোৱাৰ কথা আছে। গতিকে সেই কথাটো আমাক যেতিয়া কোধে, তেতিয়া আমাৰ টিচাৰৰ লগত আলোচনা হ'ল। আলোচনা হোৱাত তেতিয়া আমি ক'লোঁ ঠিক আছে, আমি ছেটাৰডে দিনাখন পাতি দিওঁ, কোনোতো সমস্যা নহয়, গতিকে আৰু মাজত বন্ধ আছে, ফাদাৰো নাথাকে, গতিকে সেই যিখিনি কথাৰ কাৰণেহে আজি আমি মানে ছেটাৰডে দিনাখন পাতিবলগীয়া হ'ল 2 ছেপ্টেম্বৰ। সেইটো মানে যুক্তি যুক্ততে ধৰক, আমি যদি ভাবোঁ তেতিয়াহ'লে বহুত কথাই আহি যায়, কিন্তু আমি যদি নাভাবোঁ যে হয় তেখেতসকলৰ কিছু সুবিধাৰ কাৰণে এইটো, বা ভৱিষ্যতে অসুবিধাৰ কাৰণেও আমি এনেকৈ কৰোঁ। কাৰণ কথাটো কিছুমান বস্তু আমি নিৰ্দিষ্ট দিনটোত নকৰি আমি অনা পিছাকেও পাতিব পাৰোঁ, আমি তেনেকৈ পাতোঁ ধৰক কেতিয়াবা কেতিয়াবা। হয় সকলোকে দিয়ে, তাৰমানে কি শিক্ষক দিৱসটো মানে শিক্ষকসকলক এটা সন্মান দিবৰ কাৰণে দিয়ে, আৰু লগতে আমাৰ ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ যিটো জন্মদিন, সেইটো যাতে আমি সকলোৱে মনত ৰাখোঁ, স্মৰণ কৰোঁ, এনেকৈ কিছুমান কথা ধৰক সেইটোৱে কথাটো আৰু। কিন্তু কথাটো হ'ল কি, আমাৰ ফাদাৰৰ যিজন এল্ডাৰ ব্ৰাদাৰ, তেখেতৰ অলপ ছিৰিয়াছ অপাৰেশ্যন কেছৰ সমাপ্তি হ'ব, গতিকে তেখেতে যাম বুলি ক'লে, এতিয়া আমিও ক'লোঁ যদি আমাৰ মুৰব্বীজন নাথাকে তেতিয়াতো আমি অলপ অসুবিধাত পৰোঁ ধৰক, মুৰব্বীজন নাথাকিলে ভাল নালাগেতো ধৰক, আমাৰ এইখন ধৰক মিছনেৰী স্কুল, তেওঁ ইয়াত পলি নহয়, গতিকে সেইকাৰণে আমি তেখেতৰ উপস্থিতিতে আমি পাতিবলৈ সকলোৱে সিদ্ধান্ত লোৱা হৈছে। শুনিলে, এয়া তেওঁলোকৰ যুক্তি। এতিয়া কথাটো ভাবিলে কিবা আচৰিত নালাগেনে? কিন্তু আচৰিত নহ'ব, গহপুৰৰ এনে বিদ্যালয়ৰ শিক্ষকৰ কেলেণ্ডাৰৰ মতে চাগে কাতি বিহুটো আঘোণতো পাতিব পাৰি, নহ'লে বা 2 অক্টোবৰৰ গান্ধী জয়ন্তী 5 অক্টোবৰতো পাতিব পাৰি। আৰু এয়া হৈছে আমাৰ সমাজৰ, আমাৰ শিক্ষকৰ, আমাৰ নিয়ম। গহপুৰৰ পৰা সমীৰণ বৰাৰ ৰিপৰ্ট, অসম লাইভ 24। আজি শনিবাৰ দিন আমি এনে টিচাৰ্ছ ডে আৰু অলপ পাতিছে, সেইকাৰণে চানডেটো ছুটি আছে, মানডে ছুটি, আৰু টিউজডে টু 5th তাৰিখ আছে এইটো আমাৰ টিচাৰ্ছ ডে, আৰু থাৰ্ছডে আৰু জন্মাষ্টমী আছে, এইটো কাৰণে আমি অলপ আগতে পাতিলে হাফেল এক্সাম আহি আছে তো 10 তাৰিখৰ পৰা, এইটো কাৰণে আমি আগতে পাতিব বিচাৰিছোঁ। আৰু বেলেগ কথা আছে, মোৰ দাদাটো অপাৰেশ্যন হৈ আছোঁ, তাৰ কেঞ্চাৰৰ, সেইটো কাৰণে মই উন্মিলা ঘৰত যাবলৈ কৈছে, তো মই বিচাৰিছোঁ একদিন টিচাৰ চব মিলাই পেলাই কৈছে দাদা এক আপুনি অলপ আগত পাতিম, আৰু 5 তাৰিখ আৰু সৰু বটাত পাতিম। আজি 2 ছেপ্টেম্বৰ হয়, কিন্তু গহপুৰৰ এখন ব্যক্তিগত খণ্ডৰ বুলি ক'ব লাগিব, ব্যক্তিগত খণ্ডৰ বিদ্যালয়, এই বিদ্যালয়খনত এই শিক্ষক দিৱসৰ যি দিন তাৰিখ ধাৰ্য কৰা হৈছিলে, সৰ্বপল্লী ৰাধাকৃষ্ণদেৱৰ জন্মৰ তাৰিখটোত, কিন্তু সেই জন্মৰ তাৰিখটো আজি এক ভাবিবলগীয়া বিষয় কৰিলে, যে সেই জন্মৰ যি বুৰঞ্জীত লিপিবদ্ধ থকা সেই তাৰিখটো আজি কিন্তু 2 ছেপ্টেম্বৰ কৰি পেলালে। আজি 2 ছেপ্টেম্বৰত শিক্ষক দিৱস অনুষ্ঠান এই ছেণ্ট জোচেফ স্কুলখনত পাতিছে, গহপুৰৰ মাজমজিয়াত অনুষ্ঠিত এই
স্কুলখন নিজৰ মই মতালিত বুলি কব লাগিব শিক্ষকসকলৰ আৰু ফাদাৰৰ কিবা অসুবিধাৰ কাৰণে এজন ব্যক্তিগত এই অনুষ্ঠানটো এই অনুষ্ঠানটোৰ ব্যক্তিগত এজন ব্যক্তি অসুবিধাৰ কাৰণে সৰ্বপল্লী ৰাধাকৃষ্ণ দেৱৰ তেওঁৰ যি জন্ম তাৰিখ যে 5 ছেপ্টেম্বৰ এই শিক্ষক দিৱসটো তেওঁলোকে পালন নকৰি 5 ছেপ্টেম্বৰে 2 তাৰিখ 2 ছেপ্টেম্বৰত পালন কৰিছে ই এক আশ্চৰ্যকৰ এক অদ্ভুত কথা বুলি কব লাগিব কাৰণ কাইলৰ পৰা আমি আমাৰ যি লিপিবদ্ধ থকা যি বুৰঞ্জী আছে বা যি শিক্ষা বিভাগৰ বাবে যি লিপিবদ্ধ আছে দুই ছেপ্টেম্বৰ বুলি 5 ছেপ্টেম্বৰ বুলি লিখা আমাৰ যি সৰ্বপল্লী ৰাধাকৃষ্ণৰ যি তাৰিখ আছিলে জন্ম তাৰিখ সেই জন্ম তাৰিখটো সলনি কৰি দিব লাগিব এওঁলোকৰ মতে গতিকে ই এক গৰিহণাৰ যোগ্য আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া লগতে আমাৰ শিক্ষামন্ত্ৰী ৰণেশ পেগু ডাঙৰীয়াক আমি জনাওঁ যে আপোনালোকে অতি শীঘ্ৰে এনেকুৱা শিক্ষা অনুষ্ঠানক চিল কৰিব লাগে নাকি লগাব লাগে এনেকুৱা শিক্ষা অনুষ্ঠানৰ যিসকল শিক্ষক শিক্ষয়িত্ৰী আছে বা যিসকল মুৰব্বী আছে কাৰ ছত্ৰছায়াত কাৰ সাহসত সৰ্বপল্লী ৰাধাকৃষ্ণ দেৱৰ যি জন্ম তাৰিখ তেওঁলোকে সলনি কৰি পেলালে শিক্ষক দিৱস আজি 2 ছেপ্টেম্বৰত পাতি পেলালে গতিকে এইটো অকল অসমৰ বাবে নহয় সমগ্ৰ ভাৰতৰ বাবে অতি গুৰুত্বপূৰ্ণ লেখত ল'বলগীয়া অতি ভাবিবলগীয়া বিষয় এই বিষয়টো বিবেচনা কৰিব লাগে অতি শীঘ্ৰে ইয়াক সিদ্ধান্ত গ্ৰহণ কৰিব লাগে তৎক্ষণিকভাৱে।